नमस्कार ए मुहूर्त आपुनि चाइ आछे ईशान न्यूज आरु प्रथमटो खबर खैते मय सिम्पी गगोय रेशन कार्डर गराकिलै ए मुहूर्तत एटा अति गुरुत्वपूर्ण खबर आमि लै आहिसु आपुनि बारु आधार कार्डरे आपुनार रेशन कार्डखन संलग्न करिलेने माजत मात्र किन्तु 5 दिन हे समय बाकी आछे जदिहे 5 दिनर भितरत आपुनि आधार कार्डर खैते रेशन कार्डखन संलग्न नकरे तेनेहले आपुनि खेरुवाबो पारे आपुनार रेशन कार्डखन এই মুহূৰ্তত আমি এটা খবৰ জনাই আছো ৰেশ্বন কাৰ্ডৰ গৰাকীলৈ এক গুৰুত্বপূৰ্ণ খবৰ আৰু হাতত মাত্ৰ 5 দিনহে বাকী আছে 30 ছেপ্টেম্বৰৰ ভিতৰত আপুনি আধাৰ কাৰ্ডৰ সৈতে সংলগ্ন কৰিব লাগিব আপোনাৰ ৰেশ্বন কাৰ্ডখন অন্যথা আপুনি হেৰুৱাব পাৰে কৰ্তন হ'ব পাৰে আপোনাৰ নামত থকা ৰেশ্বন কাৰ্ডখন আৰু এই কাম সম্পূৰ্ণ কৰিবলৈ প্ৰথমতে আপুনি যাব লাগিব ৰেশ্বন লাভ কৰা সেই নিৰ্দিষ্ট দোকানখনলৈ অৰ্থাৎ ফুলফুলৰ দোকানখনলৈ তাৰ বাবে আপুনি যাব লাগিব আৰু লগতে পৰিয়ালৰ সকলো সদস্যৰ আপুনি আধাৰ কাৰ্ডৰ জেৰক্সকপি লগতে ৰেশ্বন কাৰ্ডৰ যি জেৰক্স হেয়া আপুনি লগত লৈ যাব লাগিব আৰু সেই বিশেষ দোকানখনত আপুনি জমা দিব লাগিব আৰু পৰিয়ালৰ মুখিয়ালৰ পাসপোৰ্ট চাইজৰ ফটো সংলগ্ন কৰিব লাগিব ইতিমধ্যে সমগ্র দেশতে 23.5 কোটি রেশন কার্ডৰ হিতাধিকাৰী আছে আৰু 90 শতাংশ ইতিমধ্যে আধাৰ কার্ডৰ সৈতে সংলগ্ন কৰিছে রেশন কার্ড আৰু ইয়াৰ পাছত আপোনাৰ সবিশেষ আৰু আধাৰ নম্বৰ পৰীক্ষণ কৰা হ'ব যেতিয়া আপুনি সুলভ মূল্যৰ দোকানখনত সকলো জমা দিব তাৰ পাছত সবিশেষ লগতে আধাৰ নম্বৰ পৰীক্ষণ কৰা হ'ব আৰু সকলোখিনিৰ পাছত আপোনাৰ যি পঞ্জীয়নভুক্ত মোবাইল নাম্বাৰ সেই মোবাইল নাম্বাৰলৈ রেশন কার্ডৰে যে আপুনি আধাৰ সংলগ্ন কৰিছে তাৰ মেছেজ লাভ কৰিব এই মুহূৰ্তত এটা বিশেষ খবৰ জনাই আছো ৰেশ্বন কাৰ্ডৰ গৰাকীসকলৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ কাৰণ মাত্ৰ 5 দিনহে বাকী আছে হাতত কাৰণ 30 ছেপ্টেম্বৰৰ ভিতৰত আপুনি আপোনাৰ ৰেশ্বন কাৰ্ডখন আধাৰ কাৰ্ডৰ সৈতে সংলগ্ন কৰিব লাগিব আৰু যদিহে নকৰে কিন্তু আপুনি কৰ্তন আপোনাৰ কৰ্তন হ'ব পাৰে ৰেশ্বন কাৰ্ডখন আপুনি ৰেশ্বন লাভৰ পৰা বঞ্চিত হ'ব পাৰে আৰু এতিয়ালৈকে যদি আপোনাৰ রেশন কার্ডখনের সঙ্গে আধার কার্ড সংলগ্ন করা নাই তেনহলে আপনি পলম নকৰি আজিয়ে যাওক আপনার যি দোকানখনৰ পৰা আপনি রেশন লাভ করা অর্থাৎ সুলভ মূল্যৰ দোকানখনলৈ যাওক আৰু তাতে আপনার রেশন কার্ডৰ জেরক্সকপি লগতে পৰিয়ালৰ প্ৰতিগৰাকী সদস্যৰ আধার কার্ডৰ জেরক্সকপি আপনি জমা দিওক আৰু পৰিয়ালৰ মুখিয়ালৰ পাসপোর্ট চাইজৰ ফটো আপনি সংলগ্ন কৰিব লাগিব আৰু তাৰ পাছতে আপুনি সকলোখিনি লাভ কৰিব আৰু তথ্য আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে যে ৰেশ্বন কাৰ্ডখন সংলগ্ন হৈছে তাৰ তথ্য আপুনি লাভ কৰিব পঞ্জীয়নভুক্ত মোবাইল নম্বৰলৈ এক মেছেজ আহিব আৰু সেই মেছেজৰ জৰিয়তে আপুনি তাৰ তথ্য লাভ কৰিব আৰু ইতিমধ্যে দেশত 90 শতাংশ লোকে আধাৰ কাৰ্ডৰ সৈতে ৰেশ্বন কাৰ্ড সংলগ্ন কৰিছে যদি তাৰে ভিতৰত আপুনি বাকী ৰৈ গৈছে আপুনি যদিহে এতিয়া এই মুহূৰ্তলৈ আপুনি রেশন কার্ডখনের সঙ্গে আধার কার্ড সংলগ্ন করা নাই তেনহলে আপনি পলম নকৰিব আজিয়ে যাও কারণ হাতত মাত্র 5 দিনহে সময় বাকি আছে 30 ছেপ্টেম্বৰৰ ভিতৰত এই কাম আপুনি সম্পূৰ্ণ কৰিবই লাগিব নহলে আপুনি যি সমূহ রেশন এতিয়া লাভ কৰি আছে সেই রেশন কিন্তু আৰু লাভ নকৰিব গতিকে পলম নকৰি আপুনি আজিয়ে যাওক আপোনাৰ কাখৰ যিখন সুলভ মূল্যৰ দোকান যি দোকানখনৰ পৰা আপুনি রেশন লাভ কৰে আৰু তাতে আপোনাৰ পৰিয়ালৰ মুখিয়ালৰ পাসপোর্ট চাইজৰ ফটো রেশন কার্ডৰ জেরক্সকপি লগতে পৰিয়ালৰ আটাইকেইগৰাকী সদস্যৰ আধাৰ কাৰ্ড জমা দিয়ক আৰু লগতে আপুনি আধাৰৰ সৈতে ৰেশ্বন কাৰ্ডখন সংলগ্ন কৰক।